ময়ো যে এদিন বুঢ়া হ'ম, এদিন মোৰ জধলা চুলিৰ মাজত ধোঁৱা বৰণীয়া বিষাদ এটাই জিৰণি ল'ব। কোনো নাৰীৰ স্পৰ্শই শিহৰিত কৰিব নোৱাৰিব মোক। চেনাইল ডিমেনচিয়া হোৱাৰ বাবে হয়তো মই প্ৰলাপ বকিম, ডেকা বয়সতো যিহেতু উন্মাদ বুলিছিল সমনীয়াই। এদিন মোৰ খতৰা খতৰি ছালত থিতাপি ল'ব শেষ শীতৰ শেষ অভিমান। শৰীৰ নহয় যেন দুখৰ উপত্যকাৰ মানচিত্ৰ, ইনজেকশ্যনে ক্ষতবিক্ষত কৰিব যাক। এদিন হয়তো স্মৃতিপৰায়ণ হৈ পৰিম, অথচ স্মৃতিৰ সতে জীয়াই থাকিবলৈ মই আছিলোঁ নাৰাজ। মই যে আকৌ এবাৰ পৰাজিত হওঁ মোৰ নিষ্ঠুৰ অহংকাৰৰ ওচৰত। যদি তেতিয়াও থাকে নিয়ৰ আৰু নিয়ৰত তিতা বকুল, সুঘ্ৰাণত আপ্লুত হ'ম চাগে বহুদিনৰ পিছত, যদিহে ঔষধৰ বিৰক্তিকৰ গোন্ধ এটাই পিছ লৈ নাথাকে। যদি তেতিয়াও থাকে সাধু কথা আৰু সাধু কথাৰ দেশৰ ৰাজকুমাৰ, শুনি শুনি নাভাগৰা মই কৈ কৈ হেঁপাহ পলুৱাম যদি স্মৃতিয়ে নকৰে প্ৰতাৰণা। মোৰ আকাংক্ষাৰ কাষত জীৱন সীমিত, অসীমিত হেঁপাহ লৈ প্ৰাপ্তিৰ নিঃকিন হিচাপ। বাৰাণ্ডাৰ আকৃতি লোৱা মোৰ স্বপ্নৰ পৃথিৱী, আৰামী চকীত অৱসন্ন উচ্ছ্বাস। জানো মই কেতিয়াও সুখী হ'ব নোৱাৰোঁ। মদ নাখাওঁ, চিগাৰেট এৰি দিছোঁ, কমচে কম চাহততো চেনি চামুচ দিয়া। কথাষাৰ কাক কম, কথা শুনাৰ ভয়ত কঠলো বুঢ়াৰ পৰা সকলোৱে পলায়। তুমি বা তেতিয়া ক'ত থাকা? যদি মোৰ দৰে তুমিও কমকৈ শুনা হোৱা। এদিন আৰু কোনো স্বপ্নৰ অন্বেষণত মই মাতাল পৰিব্ৰাজক নহওঁ, সুখৰ এটা ঋতুৰ অপেক্ষা কৰি কৰি ভাগৰি নপৰা। তেতিয়া যে থাকিব কেৱল এটাই অপেক্ষা, মৃত্যুৰ আকুল অপেক্ষা।